বহাগ মাহ আহিলে কুলিয়ে মাতে। আৰু ঠিক তেনেদৰেই নিৰ্বাচন আহিলেই ৰাণীয়ে মাতে। ৰাণী মানে কোন জানেনে? ৰাণী নৰহ। নামটো শুনা শুনা লাগিছে নেকি বাৰু? মানুহগৰাকীও চিনি পাওঁ পাওঁ লাগিছেনে? অসমৰ ৰাজনীতিৰ পৰা দীৰ্ঘ সময় ধৰি আঁতৰি থকাৰ পিছত এতিয়া হঠাৎ নাও পইচাত আৱিৰ্ভাৱ হৈছে ৰাণী নৰহৰ। কংগ্ৰেছৰ প্ৰাক্তন সাংসদ ৰাণী নৰহ। ৰাণী নৰহৰ এই আৱিৰ্ভাৱ কিহৰ বাবে বাৰু? কাৰণ 2024ৰ লোকসভাৰ নিৰ্বাচন আহি আছে, সেয়েহে বহাগত কুলিয়ে মতাৰ দৰেই নিৰ্বাচন আহিলেই পাইহি ৰাণী নৰহ। ৰাইজেও ক'বলৈ বেয়া নাপায়, নিৰ্বাচন আহিল, ৰাণীও আহিল। ৰাইজে কুলি চৰাই বুলি ক'লেও হেনো বেয়া নাপায় ৰাণী নৰহে। কুলি চৰাই মাতটো যে ইমান ধুনীয়া, সেয়েহে মই কুলি চৰাই বুলি ক'লে বেয়া নাপাওঁ। চবে কুলি বুলিয়ে মাতিবলৈ বিচাৰে, মই বেয়া নাপাওঁ দেই। কুলি চৰাই সকলোৱে কুলি চৰাই গান শুনিও ভাল পায়, গতিকে মই মাতটো ভাল, সেইকাৰণে মই বেয়া পোৱা নাই। স্বামী ভৰত নৰহৰ সমষ্টি নাওবৈচাত বিভিন্ন ক্ৰীড়া অনুষ্ঠানত এনেদৰে দেখা গ'ল ৰাণী নৰহক। ৰাজনীতি মোৰ তেজত আছে বুলি মন্তব্য কৰি ৰাণী নৰহে ক'লে 2024ৰ লোকসভাৰ নিৰ্বাচনত তেওঁ লখিমপুৰৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু আছে। ঠিক নিৰ্বাচন বুলিয়েই নহয়, মই ক'লো যে তেজত আমাৰ ৰাজনীতি আছে, গতিকে আমি ৰাজনীতি কৰি আহিছোঁ আৰু 2024ৰ লোকসভা নিৰ্বাচনৰ বাবে মই নিজকে প্ৰস্তুত কৰি লৈছোঁ। আশা কৰিছোঁ, লখিমপুৰৰ পৰা তিনিবাৰ প্ৰতিনিধিত্ব কৰিছোঁ লোকসভা, আৰু ৰাজ্যসভা এবাৰ আছিলোঁ, চাৰিবাৰ ৰাজ্যসভাৰ মানে টোটেলি সাংসদ আছিলোঁ, আৰু মই ভাবোঁ এইবাৰ লোকসভাত মই লখিমপুৰৰ পৰাই প্ৰতিনিধিত্ব কৰিম। 14খনৰ ভিতৰত আমি 14খনেই চেষ্টা কৰিম, চেষ্টাটো কোনো নাই, চেষ্টা কৰিম কিন্তু 9খনটো আমি পামেই। অৰ্থাৎ ৰাইজে কোৱাৰ দৰেই সঁচাকৈয়ে নিৰ্বাচন অহাৰ বাবেহে কুলি চৰাইৰ দৰে আহিছে ৰাণী নৰহ। আজি অত বছৰে তেখেতক আমি দেখা নাপালোঁ, তেখেতৰ যি ৰাজনৈতিক মুনাফা আদায় স্বাৰ্থত আজি আমাৰ বসন্ত কুলি ওলোৱাৰ দৰে আমাৰ এই সমষ্টিত তেখেতে ওলাইছেহি। তেওঁ সিদিনা নিজেই স্বীকাৰ কৰিছে যে এজনী মই নিমাতি কুলি বুলিও তেখেতে স্বীকাৰ কৰিছে। বিগত বৰ্ষত তেখেতে 2-3টা টাৰ্ম আমাৰ লখিমপুৰ সমষ্টিত সাংসদ হিচাপে নিৰ্বাচিত হৈ গ'ল, কিন্তু কি উন্নয়ন কৰিলে আমি দেখা পাইছোঁ। সাংসদ হৈ থকা সময়খিনিত লখিমপুৰৰ কোনো ধৰণৰ উন্নয়নেই নহ'ল, তীক্ষ্ণ কটাক্ষ নাও বৈচাৰ স্থানীয় ৰাইজৰ। ৰাণী নৰহ বাইদেউৰ কথানো কি ক'ব, আজি ধৰি লওক বিগত 25 বছৰ আমি লগ পালোঁ, বাইদেউৰ লগত বহু বছৰ ধৰি ৰাজনীতি কৰিলোঁ, বাইদেৱে এসময়ত ওলাই আৰু তাৰপিছত নাইকিয়া হৈ যায়, গোটেই ল'ৰাবিলাকক গোটেই মানুহবিলাক জনতাক পাহৰি পেলায়। আকৌ এতিয়া যেতিয়া লোকসভা নিৰ্বাচন আহিছে, ৰাণী নৰহ বাইদেউ আহিছে বুথ বিচাৰি টিকেট ল'বৰ কাৰণে, আকৌ তেওঁ যেতিয়া টিকেটটো পাই পেলাই জিকিব তেওঁ আকৌ গৈ দিল্লীত বহি থাকিব, আৰু এনেকুৱা প্ৰতিনিধি নাওবৈচা সমষ্টি বা লোকসভা সমষ্টিত আমাক নালাগে। ৰাণী নৰহ ডাঙৰীয়ানীৰ এগৰাকী সুবিধাবাদী ব্যক্তি, গতিকে তেওঁ ৰাজনৈতিকভাৱে সবল হৈ আছে বুলি দেখুৱাবলৈ তেওঁ নাওবৈচা সমষ্টিত এতিয়া ঘূৰি ফুৰিছে। লোকসভাৰ নিৰ্বাচনত কংগ্ৰেছ দলৰ টাৰ্গেট হেনো 14খন আসনে আৰু 9খন পোৱাটো হেনো নিশ্চিত। নাওবৈচাৰ পৰা ৰবীন্দ্ৰ উপাধ্যায়, নিউজ লাইভ।